এক মর্মান্তিক ঘটনার শিকার এটি কনমানি। এইবার রিমল নহয়, খাদ্যত বিষক্রিয়া ঘটি এটি ছবছরীয়া কনমানির মৃত্যু। দক্ষিণ কামরূপর হানপাড়াত খাদ্যত বিষক্রিয়া ঘটি মৃত্যু ঘটিল কৃষ্টি লীলা দাস নামৰ শিশুটির। শিশুটির মৃত্যুর পিছতে শোকত ভাগি পড়েছে পরিয়াল। হাজারত যাইতো একো চিকিৎসা নহল, হাজারত এম্বুলেন্স এখন মাতলা, মাতি এনেকে গেল, যাই তাতে চিকিৎসা মইনা করাই নাই বোলে, মাকক চেলাইন আর সেই ওয়ারেস দিছি বোলে, মইনাক বোলে নাচালা হেনেকে। তারপর ভাগর নীলা এরপরে সাড়ে ছয়টামানত বাড়াই গেছি, আটটা না সাড়ে আটটাত বোলে তাতে বাঁচি যায়, আই সিত ভরাছি, এতে ফোন করলার পিছন নটামান বাজার দক্ষিণ কামরূপৰ হানপাৰাত বুধবাৰে জেঠমহীয়া দামত প্ৰসাদৰ বুটমাহত ঘটিছিল বিষক্ৰিয়া। এই ঘটনাৰ লগে লগে আক্ৰান্ত হৈছিল চল্লিশ গৰাকী ব্যক্তি। বৃহস্পতিবাৰে পুনৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় আন দহ গৰাকী আক্ৰান্ত। ইয়াৰ মাজতে জি এম চি এইচত চিকিৎসাধীন অৱস্থাত মৃত্যু ঘটে কৃষ্টি লীলা দাস নামৰ ছবছৰীয়া শিশুটিৰ। মিৰ্জাৰ কামৰূপ জাতীয় বিদ্যালয়ৰ প্ৰথম শ্ৰেণীৰ ছাত্ৰী আছিল কৃষ্টি লীলা দাস। প্ৰসাদ আৰু ভোগ খাইছিল আৰু বেলেগ একো খোৱা নাই। তেতিয়া প্ৰথমতে ভালে, তাৰপিছতে তাতে স্কুলতো বমি কৰিছে, আজাৰাত মানে ট্ৰিটমেণ্ট একো নহ'ল, ভৰ্তি কৰিছে কিন্তু ট্ৰিটমেণ্ট একো নহ'ল, ট্ৰিটমেণ্ট কৰিলে কিছু না ঘূৰি আহিলা হয় কিন্তু ট্ৰিটমেণ্ট একো নহ'ল, ৰিলিজ দিলা মেডিকেল বুলি। ইফালে বিষক্ৰিয়াত আক্ৰান্তসকলৰ স্বাস্থ্যৰ অৱস্থাৰ বুজ ল'বলৈ আজাৰা প্ৰাথমিক চিকিৎসালয়ত উপস্থিত হয় বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা আৰু পলাশবাৰীৰ বিধায়ক হেমাংগ ঠাকুৰীয়া। এই ঘটনাক দুৰ্ভাগ্যজনক আখ্যা দিয়ে দুয়োগৰাকী বিধায়কে। আমাৰ এগৰাকী ছয় বছৰীয়া শিশুৰ এটাৰ ইতিমধ্যে মৃত্যু হৈছে আৰু কিছু সংখ্যক ৰোগীক ইতিমধ্যে গুৱাহাটী মেডিকেল কলেজ হস্পিটেললৈ স্থানান্তৰ কৰা হৈছে। সাৱধানতা যি দৰকাৰ হয় সেইখিনি যাতে ব্যৱস্থা গ্ৰহণ কৰে, কিন্তু প্ৰত্যেকবাৰে বিভিন্ন ধৰণৰ বিক্ৰিয়া হৈ পেলাই আমাৰ বহুকেইজন ব্যক্তি ইতিমধ্যে মৃত্যুমুখত পৰিছে। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।